হ্যালো গাইস, আকৌ এটা তামাম ভিডিও রয়েছে মই চাই দিলোঁ আপোনালোকে চাই আছে ঋদু ব্লগ। তো আজির এইটো ব্লগত দুটা ইন্টারেস্টিং বস্তু সাবলৈ পাব আপোনালোকে। তো ভিডিওখন লাস্ট লৈকে চাই থাকক, বহুত ইন্টারেস্টিং হবলৈ গৈ আছে ভিডিওখন। তো চাওক ভিডিওটো। মজা নেই আ রহা হ্যায়। তো চাওক ইয়াত কেৰেংঘৰ সহায়ত এটা ট্ৰাক কেনেকৈ উঠাই লৈ আছে। তো চালে হয়তো মোৰটো নষ্ট হৈ যাব, কিন্তু এইটোই বাস্তৱ। তো চাওক ভিডিওখন। তো আৰু এটা কথা, আপোনালোকে যোনে যোনে এইটো ভিডিঅ' নতুন চাই আছে, তো চেনেলখন এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তো চেনেলখন ছাবস্ক্ৰাইব কৰক। আৰু লগতে যদি ভিডিঅ'টো ভাল লাগে, ভিডিঅ'টোত এটা লাইক কৰিব, আৰু বেছি ভাল লাগিলে ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব। তো চাই থাকক এটা কেৰেংঘৰ কিমান শক্তি হ'ব পাৰে। আপোনালোকে হয়তো আজি নিশ্চয় গমে পাইছে ভিডিঅ'টো চাই, স্ক্ৰীণত চাই থাকক। তো ভিডিঅ'খন স্ক্ৰিপ কৰিলে আৰু এটা ধামাকা আছে ভিডিঅ'ৰ লাষ্টত, তো এইটো অলপ পিছতে গম পাব। তো চাই থাকক ভিডিঅ'খন স্ক্ৰিপ নকৰাকৈ। তো ধামাকাটো হ'ল, আপোনালোকৰ মনত ডাউটটো অলপ ক্লিয়াৰ কৰি দিওঁ। তো ধামাকা মানে যিটো আমাৰ ফুলবাৰীটো ধুবুৰী ব্ৰিজৰ কাম চলি আছে, এইটো ব্ৰিজৰ কাষতে এটা মেলা লগাইছে। এইটো এইটো ভিডিঅ'তে আপোনালোকে মেলাখন চাব পাৰিব। তো ভিডিঅ'খন স্ক্ৰিপ নকৰাকৈ চাওক, মেলাটো বহুত ইণ্টাৰেষ্টিং হ'ব। তো চাই থাকক ভিডিঅ'খন। দিনে ঝড় বৃষ্টিৰ কাৰণে ব্ৰিজৰ কামবিলাক অলপ লেহেমীয়া হৈ গৈছিল। তো এতিয়া য'ত য'ত শুকান আছে তত তত কাম ষ্টাৰ্ট কৰিছে। তো আমি অলপকেইটা পষ্টৰ দৃশ্য দেখাম আজি আপোনালোকক, কিমান আগবাঢ়িছে পষ্টবিলাক। চাওক ট্ৰাকখন অলপ পিছতে নমাই দিব মাটিত, চাই থাকক এইটো হয়। চাওক কিমান ডাঙৰ এটা কাৰ উঠাই লৈ আছে চাওক। চাওক অলপ পিছতে নামিব, চাওক লাহে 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 নমাই দি আছে। তো চাই থাকক অলপ পিছতে নামিব চাওক। ফাইনেলি ট্ৰাকখন মাটি পালেগৈ চাওক, মাটিত নমাই দিছে ট্ৰাকখন। তো এতিয়া আমি চাম যিটো আমাৰ 6 নম্বৰ পোষ্টৰ কাম চলি আছে, চাওক এইটো 6 নম্বৰ পোষ্ট হয়। চাওক কেৰেংঘৰ সহায়ত চিৰিবিলাক নমাই আছে, এইটো চিৰি দি মানুহ উঠা নামা কৰিব, কাৰণ আপোনালোকে জানেই পোষ্টবিলাক কিমান ডাঙৰ ডাঙৰ। চাওক এইটো 6 নম্বৰৰ পোষ্টৰ দৃশ্য। এইটো 6 নম্বৰ গেল, আৰু আপোনালোকক অলপ পিছত আমি 3 নম্বৰ পোষ্টৰ অলপ দৃশ্য দেখাম চাওক। এইটো 3 নম্বৰ পোষ্ট হয়। এইটো পোষ্ট প্ৰায় কমপ্লিটেই হৈ গৈছে, যিটো আপোনালোকে স্ক্ৰীণত চাই আছে। এইটো পোষ্ট ওপৰৰখিনি ঢালাই হোৱাৰ পিছত, ওপৰত আৰু বেছি নহওঁতে 1-1.5 ফুটমান উঠিব, কাৰণ ইয়াত নদী নাই,
এই কারণে। আৰু যিটো আমাৰ স্কিনত ছাই আছে আপোনালোকে বৰ্তমানে, এইটো কি আপোনালোকে জানেনে, এইটো আমাৰ যিটো ব্ৰিজৰ ওপৰৰ টপখিনি হ'ব এইটো হয়। চাওক এইটো ফ্ৰেমটো বনাই থৈছে, চাওক এইটো ফ্ৰেম হয়, চাওক এইটো হয়, এইটো এইটো ওপৰত বহাই দি আপোনাৰ টপখিনি ঢালাই কৰিব, এইটো ৰেডি কৰি থৈ দিছে। তো আৰু যদি আপোনালোকে এতিয়াও ভিডিঅ'খন লাইক কৰা নাই তো লাইক কৰক, আৰু চেনেলখন যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, কাৰণ আমাৰ এইটো চেনেলত একদম ধামাকা ধামাকা ব্লগ পাবলৈ চেনেলখন এতিয়াই ছাবস্ক্ৰাইব কৰক। ভিডিঅ'ৰ ফাৰ্ষ্টতে কৈছিলোঁ আপোনালোকক যে এটা ধামাকা ছাৰপ্ৰাইজ আছে, এইটো ধামাকা ছাৰপ্ৰাইজ হয়, চাওক। এইটো মেলা হয় যিটো মেলাৰ কথা কৈ দিছিলোঁ আপোনালোকক। তো আকৌ আপোনালোকক মনত পেলাই দি আছোঁ, তো যোনজনে এতিয়াও চেনেলখন ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক। তো আজিৰ ভিডিঅ'টো হৈছে জীৱনৰ অকণমান হ'লেও আনন্দ হওক কৰিছে তেন্তে ভিডিঅ'খন লাইক শ্বেয়াৰ এণ্ড চেনেলখন কি কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই, টাটা, গুড বাই, গয়া।